আছে, ময়ো ভালেই আছো। মোৰ চেনেল ৰেখা ব্লগৰ আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো আৰু আশা কৰোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব আৰু যদি ভাল পায় লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। তেনেহ'লে আহকচোন মইনো আজি আপোনালোকক কি বনোৱাই দেখুৱাওঁ, চাই লওঁ ভিডিঅ'টো। প্ৰথমতে মই লৈছোঁ, এয়া হৈছে খুতুৰা শাক। খুতুৰা শাক হয়তো আপোনালোকে চিনি পায়, আৰু এইখিনি মই খুতুৰা শাক ভালদৰে ধুই লৈছোঁ আৰু এইখিনি মই এতিয়া মিহি মিহিকৈ কাটি ল'ম। এয়া মই কাটি ল'লোঁ মিহি মিহিকৈ, আৰু মই ইয়াতে লৈছোঁ আদা নহৰু থেতেলি লৈছোঁ আৰু দুটা আলু সৰু সৰুকৈ কাটি লৈছোঁ, কেঁচা জলকীয়া 3টামান লৈছোঁ মই, আৰু দুটা পিঁয়াজ মই সৰু সৰুকৈ কাটি লৈছোঁ। এয়া আনফালে মই এখন কেৰাহী গৰম কৰি লৈছোঁ আৰু ইয়াতে মই অলপমান তেল দি দিছোঁ, আৰু তেল মই বেছি ব্যৱহাৰ নকৰোঁ। আপোনালোকে দেখা পাইছে মই অলপ তেল কমকৈ ব্যৱহাৰ কৰোঁ, আৰু ইয়াতে মই কেঁচা জলকীয়া পিঁয়াজখিনি দি দিলোঁ আৰু এইখিনি মই অলপমান ৰঙচুৱাকৈ ভাজি ল'ম। এয়া আৰু মই ইয়াতে গোটা জিৰা দিছিলোঁ অলপমান, আপোনালোকক ক'ব পাহৰিলোঁ, আৰু এইখিনি মই অলপ ৰঙচুৱাকৈ ভাজি লৈছোঁ। আৰু এইখিনি ভাজি হোৱাত মই ইয়াতে এতিয়া আলুখিনি দি দিম। এয়া মই আলুখিনি দি লৈছোঁ, আৰু আলুখিনি দি অলপমান মই ভাজি লৈছোঁ। আৰু এতিয়া মই ইয়াতে হালধি গুড়ি দিছোঁ, আৰু জোখমতে মই নিমখ দি লৈছোঁ, আপোনালোকৰ জোখমতে দি ল'ব। আৰু এতিয়া মই এইখিনি অলপমান ভাজি অলপ সিজাকৈ মই ভাজি ল'ম, এখন ঢাকনেৰে ঢাকি ঢাকি মই অলপমান সিজাই ল'ম আলুখিনি। এয়া দেখিছে আপোনালোকে, আৰু অলপ ৰঙচুৱা হৈছে আৰু আলুখিনি সিজিছে। এতিয়া মই ইয়াতে খুতুৰা শাকখিনি দি দিছোঁ। এয়া আৰু খুতুৰা শাকখিনি দি অলপমান মই লাৰি দিছোঁ ভালদৰে। আৰু এইখিনি মই ঢাকন এখনে ঢাকি দি অলপ অলপকৈ মাজে মাজে লৰাই দি থাকিম, আৰু গেছটো ল' ফ্লেমত ৰাখিছোঁ। এয়া দেখিছেনে কেনেকুৱা হৈছে, আৰু আলুখিনিও আমাৰ ভালদৰে সিজি যাব। আপোনালোকে এনেদৰে খাইছেনে বাৰু? আৰু যদি খোৱা নাই এবাৰ খাই চাবচোন, এনেকৈ বহুত ভাল হয়। আৰু খুতুৰা শাক এনে আলু নিদিয়াকৈও খাব পাৰি, পিঁয়াজ কাটি ভাজিও খাব পাৰি, আৰু এনেদৰে আলু কাটি দিলে ভাল লাগে, আপোনালোকে বনাই খাব যদি খোৱা নাই। এয়া মোৰ ভাজাখন হৈ যাব আৰু, আৰু ইয়াতে মই অলপমান মানধনিয়া দি দিছোঁ, আপোনালোকক দেখুওৱা নহ'ল বাৰু, মানধনিয়া দিলে চেণ্টটো ভাল হয়, সেইবাবে মই মানধনিয়া অলপমান দি দিছোঁ। আৰু এইখিনি মই এতিয়া এনেকৈ লাৰি লাৰি অলপ পিছত নমাই ৰাখিম, আপোনালোকে এনেদৰে খোৱা নাই যদি খাই চাবচোন, বহুত ভাল পাব। এয়া মই এখন প্লেটত নমাই ৰাখিছোঁ। এয়া চাওকচোন কি ধুনীয়া হৈছে, আৰু খাবলৈ বহুত ভাল হয়। আপোনালোকে যদি এনেদৰে খোৱা নাই এবাৰ খাই চাবচোন, আৰু এনেও আমাৰ সেউজীয়া শাক বহুত প্ৰয়োজনীয় হয়, খাব লাগে সেউজীয়া শাক, আৰু সেইবাবে আমি বিশেষকৈ বেছিকৈ সেউজীয়া শাক খাব লাগে। এয়া মোৰ আজিৰ খুতুৰা শাক ভাজাখন ৰেডি হৈ গ'ল, আৰু মোৰ এই ভাজাখন যদি ভাল পাইছে কমেণ্ট এটা কৰি জনাব।
কেনেকুৱা বোলে ৰেচিপিটো? নিশ্চয় ভাল পাইছে, ময়ো বনাই খাই বহুত ভাল পালোঁ। যদি আপোনালোকে এনেদৰে বনাই খোৱা নাই, প্লিজ এবাৰ খাই চাবচোন, বহুত ভাল পাব। আৰু মই ভাল পোৱাৰ বাবে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। আৰু যদি আজিৰ ভিডিঅ'টো আপোনালোকে চাই ভাল পাইছে, প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু যিসকলে মোৰ ভিডিঅ'টো নতুনকৈ চাইছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেলটো দুবাই অল কৰি ল'ব, তেতিয়াহে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পোনপ্ৰথমে পাই যাব। আজিলৈ আহিছোঁ আন এটি নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত আহিম। আজিলৈ বাই বাই।